Good job, good job. Anirban? Oh. Ahili, what are you doing? Hello, sir. Where are you? বজাৰ পৰা আহোঁ গেল এই ইয়াত এখন ফুটবল ফিল্ড আছিল বহুত গছগছনি আছিল ইয়াতে আমি খেলিছিলো আজিকালি সব বিল্ডিং হল এই বিল্ডিঙৰ উৎপাতৰ লোৱা ছিল খেলিবলৈ জেগা নাকি হল কি কৰিবি ক এই দিন ঠিক আছে ঘৰলৈ আহিব সন্ধিয়া আহিম থাকিবি আজি একেলগে ভাত খাম দে মুৰ্গী বনাইছে মই গাটো ধুই লওঁ আৰু পুখুৰী পাৰত খাম ভণ্টি দাদা পুখুৰী পাৰত খানা লগা ঠিক আছে বল এখন খাই ল গাড়ো ভাল পাবি ল এখন খাই ল ভাল পাবি এখন মই মাৰভাত আৰু মাগুৰ মাছ ৰান্ধিছোঁ তই এতিয়া শুই লবি পাছত খাই লবি থুৰিয়া এবাৰ কোন ক্লাছ ক্লাছ নাই তাই নাহে তই যে দুবছৰে অহা নাই মোক ফুলাই বহি আছে আৰম্ভণি হে আৰু বহুত কাম বাকী আছে পিছত আহিবি যা মই তাইৰ মুডটো ঠিক কৰি লওঁ পাঞ্চনা কথা নকবা নামাতো তোমাক কিয় দুবছৰে এবাৰো আহিবলৈ মনত নপৰিল অকল নিজৰ কামতে বিজি থাকিলা অ মুখখন সেইকাৰণে দুচিন চাকে ফুলাই আছা কামত নহয় পঢ়াতে বিজি আছিল এপিএছ দি আহিলো পৰীক্ষা খুব ভাল হৈছে চাকৰি পামেই আৰু এইবোৰতো চব তোমাৰ কাৰণে কৰিছো কাম অন চুইটাৰ হ'ব হ'ব ইংলিছ পালি দেখুৱাব নালাগে দুবছৰে ঘৰত বহি বহি কিমান ব'ৰ হৈ আছো মই এইবাৰ বহুদিন থাকিম একেবাৰে চাকৰি জইন কৰিবলৈ যাম অঁ মই তোমাৰ কাৰণে এটা বস্তু আনিছোঁ চোৱা হেভ এ লুক দেউতা
কত ঘুরি পুরিছে তহ নাই না একমান ফুরি আইলো ইহলক বহুত মৰ লগ পালো যে এতিয়া তহতৰ এনেই ঘুরি পুৰা বক নাই কঞ্জনা বল গাইডুত পুরা তো খলরি নহল আর কেস ঠান্ডানি বেমার লগতে যাব হে পাই নেকি তেনেকে কব একো নহয় যা মই পিছত লগ পাম সমীরাহ লগ কৰিম ভাইটি পাইছেহি ৰসুন অলপ দাহে দিলে তো চান যা ব মই চালৈ আনিছো ঠিক আছে আচ্ছা তোর পরীক্ষা কেনেকুৱা হল পরীক্ষা বঢ়িয়া বহুত কষ্ট কৰিলো সেইকাৰণে দুবছৰ অহা নাছিলো ইয়ালে পি এসের চাকরি তো পাম যেন লাগিছে তারপরে ভন্টি বিয়া পাই বেবি তুমি অলপ দেরি বহা মই আহি আছো পিছে তোর বিয়া কেতিয়া পাঞ্চনাক লগ পাইছ না সৎ পথাই আছে চাগে দুবছর মান তই লগ পালো আর নানক থাকো পালো গোটেই ঘুরি আলো তাই কিন্তু আগতক ধুনিয়া আছে দেই চাবি দেই ইয়াত কিন্তু সবরে চকু তাইরে উপর সাবধান আয় অপদার্থ কি ডিসাইড করি মাল কেতিয়া পাম দোকান মাটি সব যাব ভালে ভালে পয়সা ঘুরাই দে নহলে বুঝুন রব এবু কিহর অবদামি হ্যাঁ এই একেবারে ভদ্রকান্তটো মাজত নুহুমাবি হ্যালো মোর হোয়াটসঅ্যাপটোয় না কাম করা নাই এবার আহি চাই দিয়া না প্লিজ কামর সময় হোয়াটসঅ্যাপ বাপেরা মূর্তু বেশি করে নিগুনিটু রাখা ও সেক্সি মই বারে বারে আহি না থাকো ভালে ভালে জায়গা খালি করে দিবি নহলে ব্যাম্বু সুতাই দিম ভাইটি বল ইয়ার নাম রঘুনাথ তালুকদার মাফিয়া মাটির দালাল এইটো কি দেখিছ ইমানে আছিলে বাকিখিনি সোনকালে দিবি ডার্লিং আজি না তুমি কুককেইটা ফিল্ম চাবলে পঠাই দিয়া কিয়া আজি কিচেনটো মোৰ আজি মই তোমাৰ ফেভৰিট মাটন বিৰিয়ানি বনাম কি হল একো নাই একো নাই একো নাই যা বনোৱা গৈ খাবা আৰু আজি মাটন বিৰিয়ানি কোন জিকি আছ মই এ হল আৰু এ ৰ মিনিষ্টাৰ ছাৰৰ ফোন আহিছে নমস্কাৰ ছাৰ হৈ যাব ছাৰ চিন্তা কৰিব নালাগে ছাৰ হৈ যাব কাইলৈ ৰাতিপুৱাই মই আপোনাৰ তালৈ পঠিয়াই দিম থেংক ইউ ছাৰ এই মিনিষ্টাৰ ছাৰক 10 লাখ টকা এটা কাইলৈ ৰাতিপুৱা পঠিয়াই দিবি ঠিক আছে হ'ব তোমালোকক দেখিলে মোৰ মনটো বৰ বেয়া লাগে বুজিছা ইয়াং ল'ৰা কিবা এটা কৰিব লাগে খালি মাটিখিনি এনেই পেলাই থৈছা
এটা শপিং মল খোলা জি পয়সা লাগে মই ফাইনান্স করিম এটা কাম কর টকা 30 লাখ কাজে লৈ যোৱা আৰু কামটো আৰম্ভ কৰা বেংকৰ ফৰ্মেলিটিজ কিন্তু তোমালোকে জানা হয়নে না আৰু মাত্র কাম এটা কৰিব লাগিব তোমালোকে তোমালোকৰ মাটিৰ কাগজখিনি মোক দি দিয়া ডার্লিং যেতিয়া তোমালোকৰ লগত মোৰ এগ্ৰিমেণ্ট শেষ হৈ যাব লৈ যাবা নে কি কও ভাইটি যা এগ্ৰিমেণ্টৰ কপিটো বনাই দে ঠিক আছে আ দাদাই কৈছে যেতিয়া নিশ্চয় ভাবি গুণিয়ে কৈছে একদম দুইজনে চাইন কৰিবা দেই তহঁতৰ মাটিডোখৰ দাম প্ৰায় 3 কোটিমান হ'ব সি তহঁতক 30 লাখ টকাতে ফচাই দিলে বৰ বেয়া কথা হ'ল তহঁতৰ উকিলৰ লগত কথা পতা নাই নাই পুলিচ উকিল এইবোৰ চব তাৰ লগত আছে গোটেই চহৰখন এফালৰ পৰা দখল কৰি লৈ লুটি লুটি গৈ আছে বুজিয়ে পোৱা নাই 30 লাখ টকা ইজ এ বিগ এমাউণ্ট ক'ৰ পৰা গৈ দিম তাক আচৰিত কথা চহৰখন দুবছৰত বহুত সলনি হ'ব পবিত্ৰ আগতে সংগঠন আছিল আজিকালি ইয়াতে গেৰেজ চলায় মানুহে তাক পাগল বুলি কয় জোৰত দে বাবিয়াক হাঁহি থাকে চব কথা মই পাগল মই নহয় তহত পাগল তহত এতিয়া গম পাবি নহয় কাৰ পাল্লাত পৰিছ হা আৰু পাবি এইবোৰ মানুহক তহঁতে চিনি নাপাও এইবোৰ মানুহক মই চিনি পাওঁ মই কোনো কাম নোহোৱা বস্তু তহঁতে পুতলাৰ দোকানহে দিছ হা মই এই মানুহ মৰা বেপাৰ কৰা মানুহ বুজিছ তোম নাইকিয়া মক্কেল চালা লিংলাই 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 কুলিয়ে মাতিলে আমি ইউ দেখোন ফাইলটো গ'ল এই হ'ব দেউ আজি আমাৰ গালি খৰাই দিন পৰিছে দোকান বন্ধ কৰ ভাইটি বলো নি কবলে ওলাই যাওঁ বল বল ঘাঁহবোৰ শুকাইছে এসপ্তাহতে বহুতখিনি ভাল হ'ল তোৰ দৰৱে কাম দিছে যেন পাইছোঁ এতিয়া পিছে কি কৰিবি নাজানো কিবা এটা চিন্তা কৰ মই কাম কৰা নাই গোটেই পৃথিৱীখন জ্বলাই দিবলৈ মন গৈছে পৃথিৱীখন জ্বলাই কি কৰিবি জ্বলোৱাটো মোৰ কাম চিতা ৰেডি আছে তই মাথো মাৰ মানে পবিত্ৰই কোৱা কথা মনত নাই প্ৰত্যুত্তৰ দিবলৈ মই জানো তই অকলশৰীয়া হয় নেকি মই আছো তোৰ লগত যুদ্ধ আৰম্ভ কৰ তুষাৰ শুভ্ৰশীৰ মই অভ্ৰবেদীবীৰ মই কাঞ্চন কাংসা
টুক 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 টম্বল বাজে, মোর সুতার তেনিতে থম্বকন আছে, বাজে রুদ্র তাল, নাচে মহাকাল, মই কাঞ্চনজঙ্ঘা। মাত্ৰ এজনী ষ্টুডেণ্টহে অলপ বয়সত বেছি ডাঙৰ হ'ল। তোমাৰ চকুত তুমি তোমাৰ নামটো অৰ্থ জানা নে? মানে পাঞ্চনা হৈছে দুখৰ গান। ৰাভাসকলে মানুহ মৰিলেগে। মই যদি কেতিয়াবা মৰি যাওঁ, তুমি মোৰ কাৰণে গানটো লিখিব পাৰিবা? গোসাঁই ঘৰত শৰাই এভাগ দিছিলো, ল'ৰা ছোৱালীকেইটাক তুমিয়ে বিলাই দিয়া, খাবা দেই। এজন এজনকৈ লোৱা, এতিয়া তুমিয়ে চম্ভাল আৰু, মই আহো দেই। Journey.
এশ গৰু মৰিলে বাঘৰো মৰণ, কোনো বাচি নাথাক, তাত কোনো বাচি নাথাক। কি বকি আছ? এই মাহত এশটা মানুহ জ্বলাইছো আৰু জ্বলাবলৈ আছেই, আৰু মৰিব। কোনে মাৰিব? কৃষ্ণ রিজাল্ট চাবলে যাও হবলে অ আজি ওলাও বুলি কৈছে এনে খবর লৈ আছিস হব হব যা নাম ঘর সেবা এটা কৰি যাবি বাবা এইখন লিষ্টত আপোনাৰ নাম নাই দেখোন কেনেকৈ হব মেইন লিষ্টত মোৰ নাম আছিল সেইবোৰ মই নাজানো আপুনি আমাৰ অফিচাৰক এবাৰ লগ কৰক তেওঁৰ কেবিন সেইফালে মানে গোটেই কাৰবাৰটো জি এছ টিৰ ভয় পিছত বনাম কাবন ছাৰ ছাৰ মই অনিৰ্বাণ ভট্টাচাৰ্য ফাইনেল লিষ্টত মোৰ নাম আছিল ছাৰ এতিয়া নাই ফাইনেল লিষ্টত নাম আছিল এতিয়া নাই সেইবিলাক মোক কিয় সুধিছা কোৱাচোন নাই মানে ছাৰ কিবা খেলি মেলি কি খেলি মেলি হে চোৱা তোমালোকক চাকৰি মই নিদিওঁ চাকৰিৰ বাবে তোমালোকৰ এখন ছিলেকশ্যন কমিটি থাকে এটা পেনেল থাকে তাৰ মাজত তুমি মোক কিয় আনিছা আৰু তোমাৰ ৰিজাল্ট বেয়া হ'ব পাৰে যিসকলে চাকৰি পাইছে তোমাতকৈ চাগে পৰীক্ষা ভাল হৈছে এই অদৰকাৰী কথাত মোক দিগদাৰি নিদিবা দৰকাৰ হ'লে যোৱা কেছ দিয়া এতিয়া মই মিটিং এখনত ব্যস্ত আছোঁ এতিয়া তুমি যোৱা কোৱাচোন কি হৈছিল ইমান বুজাব চেষ্টা কৰিলোঁ অফিচাৰজনে পাত্তাই নিদিলে মই বোলে ভাইবাৰ ফেইল কৰিলোঁ মোৰ পৰীক্ষাও ভাল হৈছিল মই মেইন লিষ্টত আছিলোঁ আমি হ'লোঁ জেনেৰেল কাষ্ট মোৰ বোলে কোনো এম এল এ মন্ত্ৰীৰ বেকিং নাই মোৰ বোলে কোনো কোটা নাই সেইকাৰণে চাকৰিটো বেলেগক দি দিলে এইটো কি ধৰণৰ ছিষ্টেম দেউতা তোৰ চাকৰিটো বৰ দৰকাৰ আছিল অ অন্তৰাৰ বিয়াখনো ঠিক হৈ আছে তাৰপিছত তোৰখনো পাতিব লাগিব নহয় বাহিৰলৈ গৈতো মোৰ মূৰটো আৰু গৰম হ'ল বাহিৰত বাহিৰত আকৌ কি হ'ল কৈ আছো হেল্ল' আপোনাৰ ৰাস্তা হ'ল ভুক্তভোগী তাৰমানে আজিকালি চব বিল্ডিং চব টকা মই চেষ্টা এটা কৰিছো পাৰোঁ দিব পাৰিব কি দিম পইচা আজিকালি পইচা নহ'লে একো নহয় নহয় নাথিং ইজ ফ্ৰী নট ইভেন ইয়ৰ ডেথ 25 দিব পাৰিব কাম নহ'লে মই উহাই দিম ঘোষ ইমান কষ্ট কৰি পঢ়াৰ পিছত মই ঘোষ দি চাকৰি ল'ম কিছুমানে তলেৰে খায় কিছুমানে উপেন খায় আজিকালি চিষ্টেমটো চেঞ্জ হৈছে পাৰ্চেণ্টেজৰ কথা আহি যায় আপুনি যাওক মোৰ বংশত আজিলৈকে কোনেও ঘোষ দিয়াও নাই আৰু নিদিওঁ চহিমান ভাল ভাল কিন্তু আজিৰ যুগৰ কাৰণে ফিট নহয় বাৰু চাওক মোলৈ এটা ফোন কৰিব চিষ্টেম আমাৰ সময়ত কথাবিলাক বেলেগ আছিল গোটেই দেশখন পলিটিক্সেই বেয়া কৰিলে ডেমক্ৰেচিৰ ফোপোলা স্বৰূপ ছিষ্টেম ভঙাটো আমাৰ নিচিনা সাধাৰণ মানুহৰ কাৰণে সম্ভৱ নহয় মই এজন সাধাৰণ পোষ্ট মাষ্টৰহে বেছি টেনশ্যন ল'বও নোৱাৰোঁ অলপ ভাবোঁ ৰ এটা কথা গম পালোঁ আজিৰ যুগত টেলেণ্টতকৈ টকাৰহে দাম বেছি ছিষ্টেম দাদা বাঞ্চনা তাক কথাটো কলি তুমি আমাক বুজি নাপালা দেউতা ইচ্ছা কৰিলে আমি পলায়ো যাব পাৰিলোঁহেঁতেন
কিন্তু অনির্বাণী দুইখন ঘৰৰ সন্মান নষ্ট কৰিব বিচৰা নাই। সা পঞ্চনা, মই যি কৰিছো তোৰ আমাৰ সকলোৰে ভালৰ বাবে কৰিছো। এজনী গাভৰু ছোৱালীক এনেদৰে চাই থাকিবৰ কাৰ মন যায় কচোন? মাৰা থকা হলেও তোৰ এম এ পাছ কৰাও দুবছৰ হল, সময় ৰৈ নাথাকে পঞ্চনা। তুমি কাৰ লগত মোৰ বিয়া ঠিক কৰিছা নাজানো, তেওঁ যিয়ে নহওক মোৰ মনটো কেতিয়াও পাব নোৱাৰে। এইখন ঘৰৰ পৰা কেৱল মোৰ দেহটোহে ওলাই যাব, মই জীয়াই থাকিম কেৱল এটা মৃতদেহৰ দৰে। তোৰ মনটো আজি বেয়া নেকি? অলপ বেয়া। তোৰ পৰীক্ষা কেনেকুৱা হল? আকৌ ফাৰ্ষ্ট হম, মই ডাঙৰ হলে তোৰ নিচিনা হম। সেইটো শুনিবলৈ ভাল, হলেও বেয়া নহলেও বেয়া। তই পাঞ্চনা বাক লগ পাইছিলি নেকি? না পোৱা, মই অলপ বেলেগ কামত আছিলো। তহঁতে পাইছ নেকি? কালি গৈছিলো, বহুত মানুহ দেখিলো, গুৱাহাটীৰ পৰা আহিছিলে। তাইৰ বিয়া নেকি? জানো, চবেই মিলি দেখোন কিবা কথা পাতি আছিল। তহঁতি ঘৰ যাচোন, মই পিছত লগ পাইছো, যা। বল। অঁ বল। গছপুলিখিনি গোটাই থৈছো, কাইলৈ কলেজত বৃক্ষ ৰোপণ আছে। বাবা, মই এটা কথা ভাবিছো, তোৰো চাকৰিটো বৰ দৰকাৰ। পাঞ্চনাকো তই বেছিদিন ৰখাই থ'ব নোৱাৰ, ভাবিছো মাটিখিনি বেচি দিওঁ, তই সিহঁতক পইচাখিনি দি দে। দেউতা, আপুনি মোক সৰুৰে পৰা যিখিনি শিকালে তাক মই সদায় শুদ্ধ বুলি ভাবোঁ, আৰু মোৰ চাকৰিটোৰ কাৰণে তাক মই কেতিয়াও ভুল হ'বলৈ দিব নোৱাৰোঁ। পাঞ্চনাক মই বহুত ভাল পাওঁ, কিন্তু মোৰ আদৰ্শ, মোৰ সপোন, মোৰ স্বাভিমানতকৈ মোৰ ভাল পোৱাটো কেতিয়াও ডাঙৰ হ'ব নোৱাৰে। মই লাগিলে টিউশ্যন কৰি চলিম, কিন্তু নিজেও ঘোচ নিদিওঁ আৰু কাকো ঘোচ খাবলৈও নিদিওঁ। বাবা, তই অলপ ভাবি চোৱা নাই কিয়? দেউতাৰে কিবা এটা ভাল চিন্তা কৰিহে কৈছে। মা, মই তোৰ পেটৰ পৰা জন্ম হোৱা, তই মোক ভালকৈ জানো। মই অলপ ওলাই যাওঁ, পাঞ্চনাকো লগ ধৰিবলগীয়া আছে। ২৫ লাখ টকাৰ যদি মই চাকৰি ল'বলৈ হয়, সেইখিনি পইচা মই বিজনেছে কৰিব পাৰোঁ দেখোন। পৃথিৱীখন পাগল হ'ল। পৰিৱৰ্তন শব্দটো শুনিবলৈ ভাল, কিন্তু হৈছে পৰিৱৰ্তন হোৱালে আমি এইটো ইয়াতো ওলালেহি যে। ঐ যা, ঐ এনেই মাথা গৰম হৈছে, যাও পিছে পিছত, কিন্তু মোৰ দৰকাৰ হ'ব তহঁতৰ। আমি দেখিলোঁ বহুত, আমি একো কৰিব নোৱাৰিলোঁ, তহঁতে কৰ, ৰিভল্ট কৰ, ফাইট বেক এগেইনষ্ট দ্য কৰাপশ্যন, পুৰুষ পুৰুষ। কিবা এটা কৰিম ৰবা, মই এতিয়াও মৰি যোৱা নাই নহয়। মই লাগিলে টিউশ্যন কৰি চলিম, কিন্তু নিজেও ঘোচ নিদিওঁ আৰু কাকো ঘোচ খাবলৈও নিদিওঁ। মই যেনিবা চাকৰি কিনিয়ে ল'লো, কিন্তু মোৰ কষ্ট, মোৰ আদৰ্শৰ কিবা মূল্য থাকিবনে? পিছৰ জেনেৰেশ্যনক মই কি শিকাম? যুক্তি, তৰ্ক আৰু আদৰ্শ, এই তিনিটা বস্তুৰ তোমাৰ প্ৰব্লেম। মই জানো তোমালোকে ইজনে সিজনক ভাল পোৱা,
কিন্তু চোৱা অনির্বাণ, অকল প্রেমেরে জানো সংসার চলে। সংসার চলিবলৈ হলে যুক্তি, শক্তি আর সামর্থ্য এই তিনটারেই বড় প্রয়োজন। তোমার যুক্তি আছে কিন্তু শক্তি আর সামর্থ্য নাই। সিদিনা তোমার দেউতার লগত মই কথা পাতিল, দেউতাই কলে তোমার ভন্টির বিয়াখন ঠিক হয়ে আছে, সেইখন বলে আগতে হব লাগে। তোমার চাকরিটো আকো কেতিয়া হয় ঠিক তো নাই, আমি আর বাদ চাব নোৱাৰো। মোক বেয়া না বাবা, মোক অলপ সময় দিব নোৱাৰে? তোমার দেউতার সন্মুখত মোর মুখের মাঠেই নলাল, আমি তো পলাই যাব নয়। চাকরি আজির যুগত কষ্ট, পরিশ্রম, প্রতিভার কোনো মূল্য নাই। পাওয়ার, টাকা পয়সা, জাত পাত ধর্ম এইবিলাকের মাজত আমি স্যান্ডউইচ হবলগীয়া হয়েছে। অনলি মানি টকস। তুমি ভাঙি নপরিবা অনির্বাণ, সব ঠিক হয়ে যাব। কেতিয়া ঠিক হব? যেতে সব ভাঙি ছিঙি সুরমাল হয়ে যাব তেতিয়া। পাঞ্চনা, তোমাক বিয়া পাতিম বলে কবলে মোর শক্তি নাই, সামর্থ্য নাই, চাকরি নাই, পরিচয় নাই, আর প্রতিবাদ করবলে মোর সাহস নাই। আর তুমি যদি মোক এতিয়া এড়ি থৈ গুছি যোৱা, মই কি করিম কোৱা? তাই এখন এটা বিয়াই হয়ে থাকবে, আমি একো এটাও করব নোৱাৰিলো। বড় বেয়া কথা হল, সিহঁতো এটা সৰুৰে পৰা একেলগে থকা, বৰ কষ্ট। হেৰা, হা, ই কলৈ গ'ল হে? গ'ল চাকে কৰবালৈ ওলাই, সমীৰহঁতৰ তালৈকে গ'ল নেকি? ভাত বাঢ়িম নেকি? এতিয়া খাবৰ মন যোৱা নাই, মই অকণমান মাটিখিনি চাই আহোঁ। বাবাৰ কাৰণে কিবা এটা কৰিব পাৰি নেকি চাওঁচোন। সোনকালে আহিব দেই। হ'ব। দেউতা আহিলি? কোনফালে যোৱা? মই অকণমান মাটিখিনি চাই আহোঁ, তই মুখ হাত ধুই ভাত খাই ল'বি। পাৰোঁ। নমস্কার দেউতা, ভালে আছেনে? এই খালি মাটিখিনি বহুত দিন এনে পড়ি আছে, মই ভাবিলো ইয়াতে একটা কনস্ট্রাকশন করলো, মানে ফ্ল্যাট বনাম, আপনিও দুটা পয়সা পাব। মই এটাই আপনার 1,00,000 টাকা এটা দিম ভাইটি, আর 9,00,000 টাকা রাতেপা আপনার ঘর পয় দিম, আপনি একটা ফ্ল্যাটও পাব, যেটো আপনার লড়ার কারণে ভালো হব। কি কি অদরকারি কথা কয়ে আছে হে? মোর মাটি, মোর খেতি, ইয়াত তুমি কনস্ট্রাকশন করিবা, কথা হল নাকি? মই মানে খালি মাটি দেখলে রব নোৱাৰো বুঝছে, আপনারও লাভ হব দিয়কচোন। ডার্লিং, শুনা না, মোক কিন্তু ইয়াতে একটা সুইমিং পুল করে দিব লাগিব, আর শুনাচোন গছবোর যে আছে কাটি দিবা, একদম ভাল লগা নাই। আই চুপ, কামর সময় লেকচার মারি থাকিব আইছে। আই মন্ডল, কাগজ দেখাই দে। আই পূজারি, আরম্ভ কর। দেউতা,
ए भाई नहीं की कर भैया बसोर बसोर डोरी हाहिए यसु मनोहर लीला खेला साई साई सब जानी खुनी बुझी नुखुनार भाव जोड़ी हुई थके मनोहबुर कपूरु खोल হাহক নাইকিয়া হৈ গ'ল এটা কবিতা পঢ়িছানে ঠিক অসমীয়া মানুহ নহয় অসম শ্মশান নুহে কোনে কয় কমলাকান্ত ভট্টাচাৰ্য ঠিক তইতো পঢ়ি শুনি বহুত ডাঙৰ মানুহ হ'লি গুড কি ঘেণ্টাটো পালি হা কি তাল পালি তোৰতো চাকৰি লিষ্টত নামো ওলাইছিল চাকৰি পালি হা বেলেগ বেলেগ কোটাত বেলেগে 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 চব চাকৰি লৈ গ'ল আৰু তইতো ঘোষ দিবও নিশিকিলি বাহ আদৰ্শবাদী হৈ লাভ নাই প্ৰতিবাদ কৰিবলৈ শিক প্ৰত্যুত্তৰ দিবলৈ শিক তহঁতেতো মোক পাগল বুলি ক এইখন সমাজত পাগলৰ বহুত প্ৰয়োজন আছে ক্ৰিয়েটিভিটি লাইজ ইন ম্যাডনেস লিংলাই কুলিয়ে মাতিলে বসন্ত এজন বগা ড্ৰেছ পিন্ধা মানুহ আছিল লগত এজনী ছোৱালী আৰু এগালমান গুণ্ডা টাইপ ল'ৰা আছিল সিহঁতে দেউতাক মৰিবৰ সময়ত দেউতাই কৈছিল ৰঘুনাথ তোক চাই লওঁ ৰঘুনাথ কিমান দিন তহঁতক কৈ আছো জেগাটো খালী কৰি দে জেগা খালী কৰ নহ'লে মোক পইচা নাই তহঁত তহঁত কি মোৰ মানুহক দম দিছিলি হে এটা এটাকে মোৰ ফুটা কৰি দিম এই অসুৰ সোপাৰ পৰা শান্তিৰে থাকিব নোৱাৰা হৈছো সুবিধা পোৱা হলে সকলোকে একেলগে চিতাত উঠাই দিলোহেঁতেন মৰিবলৈ যোৱা হত চম আজির পড়া মোর কোনো জাতি নাই মোর কোনো ধর্ম নাই মোর কোনো ভগবান নাই মই মুক্ত মই কাঞ্চনজঙ্ঘা
বাদে আৰু জি হল আমাৰ কৰিবলৈ একো নাছিল কথাটো কবলৈ বৰ সহজ কিন্তু ভাৰতো তাল বহুত খৰপৰা ভাল পাইছিল তাই সব জ্বলি ছাই হৈ গ'ল ইফালে হাৰামী মাটিদালালটোৱে আমাৰ জিনা হাৰাম কৰি দিছে কালিবা বিচাৰি আছে এসপ্তাহৰ ভিতৰত পইচা দিব নোৱাৰিলে আমাৰ পিঠি ফালি বহল কৰি দিব লগতে দোকান মাৰি সব জব্দ কৰি ল'ব আজি দুদিন ধৰি তাৰ ভয়ত দোকানেই খুলিব পৰা নাই টকা ধাৰ ল'বলৈ উপায় নাই আমাৰ গোটেই মাটিৰ কাগজ পত্ৰ সব তাৰ লগতে আছে কোনোফালে খান্দি নাই দাদা এইকেইটা ইয়াত লুকাই আছে বান্দর করবা এই ভালে ভালে মাল ঘুরে দে নহলে দোকান ঘর মাটি সব লইলাম আর ভালে ভালে যদি পয়সা নি দিও ভূত জুলেকে ঘুমাই দিম আই ভাটি বল নহলে সালমান খানের সিনেমা আরম্ভ হয়ে যাব সে তো ব্যাকে পসিল কোন পসিল জমি আপা পয়সা লবলে অনিদা অনিদা ভাল খবর এটা আছে কি মই সৈনিক স্কুলত সিট পালো পড়হিলে যাম গৈ বঢ়িয়া ভালকে পঢ়িবি আর প্রত্যেক সপ্তাহে মোক চিঠি দিবি ঠিক আছে এতিয়া জানি দি হবে মাজত এদিনহে আছে যা বল ইউ মোক এই থাকলে লোনলি ওয়ার্ল্ড কেন তেনেকে ভাবিছো আমি বড় আছোঁ দেখো কি আছিল আপুনি মোক চাকরিটো বা কিয় বঞ্চিত করলে মোৰ সব খেলি মেলি হৈ গ'ল মেইন লিষ্টত নাম আছিলে মোৰ গোটেইটো চোৱা চিষ্টেমৰ কথা চিষ্টেম অনুসৰি আমি পৰীক্ষা পাতো পৰীক্ষা পতাটো আমাৰ কাম আৰু তোমাৰ কাম পৰীক্ষা দিয়া তুমি পৰীক্ষা দি থাকা আপোনালোকে আমাৰ আদৰ্শ আমাৰ কষ্ট আমাৰ সপোনৰ মূল্য ৰাখিছে ২৫ লাখ টকা এই চিষ্টেম কেতিয়া চেঞ্জ হ'ব মই চিষ্টেমৰ কথা কি জানো এই ইয়াক লৈ যোৱা হে মোক উত্তৰ লাগে উত্তৰ মনত ৰাখিব আমি নতুন প্ৰজন্ম হয় ইচ্ছা কৰি দেশ সলাবও পাৰোঁ চলাবও পাৰোঁ লৈ যোৱাচোন এইটো আমাৰ জীৱন ধ্বংস কৰাৰ অধিকাৰ কোনে দিলে আপোনাক অনিৰ্বাণ এয়া মোৰ চিনাকি আমাৰ ঘৰৰ ওচৰৰ যাব দিয়া হে চিনাকি মানুহ যাব দিয়া আমি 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 কি কৰো লগন সিঙে দিলি সিঙিলো মই এতিয়া মুক্ত কি কলি মুক্ত বৰ ডাঙৰ কাম কৰিলে বুজিছনে আৰে লগুণডাল ছিঙিলে কাইলৈ এটা বেলেগ অনিৰ্বাণে চাকৰি পাব জানো নাজানো তই কি ক'ব বিচাৰিছ এই যে মানুহক ভাগ ভাগ কৰা এই শিকলিডালো ছিঙি পেলা এই লগুণ ছিঙিলে কি ঘেণ্টা হ'ব কিডাল হ'ব লগুণ ছিঙিলে হা জানো কিন্তু আনৰ শিকলি ছিঙাৰ আগতে নিজৰ শিকলিডাল ছিঙি লৈছো মুক্ত হৈ লৈছো এটা কথা ভালকে জানি থবি যি লংকাত যায় সি ৰাৱণ হয় গতিকে লংকাখনকে জ্বলাই দিওঁ বল তাৰমানে পৃথিৱীত দুটাই জাতি আছে এটা হল সুখক আৰু আনটো হল সুখিত আৰু আমি সেই দুই নম্বৰ জাতিটো সুখিত কিন্তু যেতিয়া সুখিত শ্ৰেণীৰ মানুহে ৰিভল্ট কৰে আন্দোলন কৰে তেতিয়া সেই ডাঙৰ ডাঙৰ মানুহৰ ফাটি যায় তহত এক্সপ্লয়টেড মাত মাত তই চা তোৰ দেউতাৰ কথাই কওঁ মই তোৰ দেউতাক ৰঘুনাথে মাৰিলে হা সি টিহিল ঘিলাই ঘূৰি আছে আমি তাক একো কৰিব পৰা নাই সি জাষ্ট এটা মাধ্যমহে আচল শত্ৰু কোন জাননে কোন চিষ্টেম 7 বছৰ সংগঠনত আছিলোঁ ভাবিছিলোঁ
দেখন সব হলনি করে দিম একুডাল করব নোৱাৰিলো সব সময় বৰপাত ঘূৰি আহিলো কি দেখিলো সেই একেই সবকে টকা লাগে পয়সা লাগে পাওয়ার লাগে প্রপার্টি লাগে দেখন রখাতলে গল কারো চিন্তা নাই আদর্শবাদী হৈ লাভ নাই প্রতিবাদ করিবলৈ শিখ প্রত্যুত্তর দিবলৈ শিখ রিভল্ট খুব ভাল কথা কিন্তু সময়ত যদি প্রত্যুত্তর নিদিও সেইটোৰ কারণে কাল হব নিজক জানিবলৈ শিখ নিজক বচাই রাখিবলৈ শিখ কাপুরুষৰ দৰে জীয়াই থাকি লাভ নাই Let's go. মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মোৰ কোনো ভগৱান নাই মই মুক্ত মই কাঞ্চনজংঘা ঋকতা তিক্ততা জীৱন সৃষ্টিৰ বুকুতে ধ্বংস কোলাহ নির্বাক নিস্তেজ মৌনতা ভয়াল নুশুনো নুবুজো হতাশা জয়াল জ্বলিলে জ্বলকে প্ৰয়াগ সমীৰ কোন আমি তোমালোকৰ ৰঘুনাথ তালুকদাৰৰ লগত কিবা কাজিয়া আছে কাজিয়া নহয় তেওঁ আমাক জোৰ কৰি 30 লাখ টকা দিছিল একোতে মাৰ্কেটখন বনাবলৈ তাৰপিছত আমি পইচাখিনি ঘূৰাই দিব পৰা নাই আমাৰ গোটেই মাটিৰ কাগজ পত্ৰখিনিও তেখেতৰ ওচৰতে আছে ইমানখিনি পইচা 3 বছৰ ক'ৰপৰা ঘূৰাই দিম অনিৰ্বাণৰ ঘৰ গ'ল আপোনাৰ দেউতাৰ মৃত্যুত ৰঘুনাথ তালুকদাৰৰ হাত আছে বুলি শুনিছোঁ আছে কিয় থানাত এখন এফআইআৰ দেখিলোঁ মই দিছিলোঁ বহুত পইচাও গ'ল কিন্তু আজিলৈকে একো নহ'ল সব পইচাৰ দালাল সব পুলিচে কি নহয় মই জানো আমাৰ ছিষ্টেমটোত কিছু ভুল আছে বাট উই শ্বুড ট্ৰাই আৱাৰ বেষ্ট এনিৱে আপোনাৰ দেউতাৰ কেছটোৰ দায়িত্ব এতিয়া মই লৈছোঁ মই অলৰেডি মোৰ কাম আৰম্ভ কৰিছোঁ কিছু এভিডেঞ্চো মোৰ হাতত পৰিছে এই বিষয়ে মই আপোনাৰ ভণ্টিৰ লগতো কথা পাতিব লাগিব তেওঁ এতিয়া ঘৰত আছেনে নাই এতিয়া কলেজলৈ গৈছে ঠিক আছে মই পিছত আকৌ আহিম মই এতিয়া আহোঁ অ'কে আহোঁ থেংক ইউ বাবা পুলিচ কিয় আহিছে এই দেউতাৰ কেছটো ইনভেষ্টিগেশ্যন কৰিবলৈ আহিছিলে নতুন অফিচাৰ এনেও দপদপনি বেছি কিন্তু চৰাই যেতিয়া প্ৰথম উৰিবলৈ শিকে এনেও পাখি বেছিকৈ মাৰে পিছত গৈ একেখন থালতে খাব
অনিদা বৰমা মই কাইলৈ ৰাতিপুৱাই যামগৈ হয় নেকি তোৰ ওপৰত মোৰ বহুত আশা আছে অ বোপাই ভালকৈ পঢ়িবি দেই তই ডাঙৰ মানুহ হ'ব লাগিব নহয় মই বহুত ভালকৈ পঢ়িম বৰমা মই দাদাৰ নিচিনা হ'ম তুষাৰ শুভ্ৰশীৰ ময়ে অভ্ৰভেদেৱীৰ মই কাঞ্চনজংঘা সেই কবিতাৰ বেছিকৈ গাই নাথাকিবি কিয় তই শিকাইছিলি দেখোন তই এতিয়া নুবুজিবি ভালকৈ থাকিবি প্ৰত্যেক সপ্তাহে মোক চিঠি দিবি আৰু মাজে মাজে মই ফোন কৰিম ঠিক আছে ডাংকু বল আমি যাওঁ বল বৰমা হ'ব বোপাই ভালকৈ থাকিবি দে চিন্তা নকৰিবি ঠিক আছে পঢ়া শুনাবোৰ ভালকৈ কৰিবি যা বৰমা আহিছোঁ যা মা তহঁতকেইটা ধৰা পৰিছিলি কেনে সৰু ভুল তাৰ কাৰণে ভুল কি ভুল পবিত্ৰ আৰু তাৰ কাপোৰযোৰ কৈ আছো শুন কৈছা মই ঠিক ধৰিব পৰা নাই মোৰ কোন শত্ৰুৱে এই কামটো কৰিব আপুনিহে জানিব কিমান শত্ৰু আছে আপোনাৰ মোৰ বিপক্ষে কোনোবাই যাব পাৰে বুলি মই নাভাবোঁ আৰু কাৰো সাহসো নাই মোৰ পেট্ৰল পাম্প মোৰ ভাৰ সব জ্বলাই দিলে আৰু দুটা বস্তু জ্বলাই দিছে জোৱাৰ আড্ডা আৰু চুলাই মদৰ ঘাটি সেইকেইটাতো মোৰ নহয় ইনভেষ্টিগেশ্যন কৰি আছো চাব আকৌ পিছত কেঁচু খান্দোতে সাপ ওলাব আহোঁ ভাইটি চিচিটিভি কেমেৰা ফুটেজতো একো ধৰিব পৰা নাই নহয় সিহঁতে আচলতে মেইন লাইন কাটি লৈছিলে ধৰাটো পৰিবই ক'ত পলাই হাৰিব শ্বপিঙলৈ যাওঁ মোৰ পাৰ্লাৰো যাবলগীয়া আছে পেডিকিউৰ মেনিকিউৰ ফেচিয়েলো কৰিব লগা আছে আৰু চেক্সি বেবীৰো গ্ৰুমিং কৰিব লগা আছে হে ভগৱান মোক মাৰি নেপেলাওক কিয় এইজনীৰ মূৰত কিবা এটা ভৰা দাদা
এটা গুড নিউজ আছে হেই চাৰিজনৰ এজনক আমাৰ বাৰৰ এজনে বলে চিনি পাইছে কোন এই হে যে একে ধৰণৰ কাপোৰ পিন্ধে সকলোৱে পাগল বুলি কয় পবিত্ৰ গেৰেজ এটা যে আছে আজিকালি এই সমীৰ প্ৰয়াস আৰু অনিৰ্বাণ এনি টাইম তাৰ লগতে থাকে মার্কেটত কোন নতুন মক্কেল আহিলে এইকেইটা যেন কুকুর তেন টাঙর কি পবিত্র জানে বৰ ভাল কৰি দেই মোৰ তামাম ভোক লাগি আছিলে ভাইটি জানা বনা জলদি অঁ বনাইছোঁ ৰ প্লেন কি তাৰ তিনিটা ৰাইচ মিল আছে আজি জ্বলাই দিম এঘাৰটামান বজাত ওলাই যাম হ'ব দে ৰাইচ মিল জ্বলাবি তিনিটা ৰাইচ আই আজি ফোন লগা আজি জ্বলাই দিম এঘাৰটামান বজাত ওলাই যাম দি আছোঁ ৰ
ভাল সাফা শান্তি পানি অলপ দি যাও র ফাইনেল কাউন্টডাউন হয় সি যাব নহলে মই যাম সীতাখন ৰেডি কৰি থবি আজি মই অকলে কৰিব লাগিব ই খুব ভাল সবিতাক আৰু এটা ডাঙৰ কাম আছে গীতাক মাৰি মাৰি শেষ কৰিলে কোনে মাৰিছে ভূতে মাৰিছে পিকাচে মাৰিছে কোনো নাজানে আৰে পুলিচ কেইটাক এই পুলিচ কেইটাক এনে বহি ৰাখিছো মোৰ ফেভৰিট সলমানৰ মুভি এখন দিছে তাক একদম তোমাৰ নিচিনা লাগে আই জাস্ট লাভ হিম আই জাস্ট লাভ হিম হেই কই থাক যা মুৰাটো কৰো এই পাৰা নাই টেনচন তাই এখ সলমান খানৰ সিনেমা চাই যা লে ফোনাই তহত কিটা যদি ৰাতি হৈ থাক তে কিটা গুলি আই মাৰিম সলমান খানৰ সিনেমা চাব লাগে কো পাৰা নাই ৰাতি পাগল হৈ আছো মই আজি তোর ভাল পোৱা মই লোকেল মুরগির আঞ্জা বনাইছো বুঝছ আজি একেলগে ভাত খাম দে পুখুরী পাট অন্তি পুখুরী পাট খানা লগা দাদা
নাছিলি তহঁতৰ যাতে বিপদ নহয় তাৰ বাবে মই লুকাই আছিলো পৃথিৱীখন ভাল ধৰণে সলাম বুলি ভাবিছিলো নোৱাৰিলো এতিয়া বেলেগ ৰাস্তা ল'বলগীয়া হ'ল মোৰ যদি কিবা ভুল হৈছিল মোক ক্ষমা কৰি দিবি মোক আশীৰ্বাদ কৰ ভগৱান মোৰ আদৰ্শ এইবোৰত একো বিশ্বাস নাই এতিয়া অকল তোৰ ওপৰত বিশ্বাস আছে মা ভণ্টি মাক চাবি মই যাওঁ আজিৰ এই কাহিনীৰ শেষ অধ্যায় আজি নাখাওঁ দে সৰু পাটো তোৰ হাতৰে ভাত খালো আজি মই চন্দালৰ হাতৰ ভাত খাইছো যদি জীয়াই থাকো মই ঘূৰি আহিব নোৱাৰিম আৰু যদি মই মৰো এদিনলৈ আহিম দে আকৌ জন্ম ল'ম তোৰ হাতৰ এসাঁজ ভাত খাবলে তোৰ কোলাতে কোলা শুবলে ৰাতিপুৱা 7 বজাত আহিবি চাৰিআলিত কাঞ্চনজংঘাৰ শেষ অধ্যায় চাবলে মই একো বুজি পোৱা নাই অ মোৰ মোৰ বৰ ভয় লাগিছে তুমি বোলে দুবছৰৰ কাৰণে যাবাগৈ অঁ একেবাৰে APSC পৰীক্ষা দিয়ে চাকৰি পাবই লাগিব দুবছৰে মই অকলে কেনেকৈ থাকিম দুবছৰ কেনেকৈ পাৰ হৈ যাব গমেই নাপাবা তুমি এমাহটো কমপ্লিট কৰি লোৱা না মই একদম ঠিক সময়ত আহি পাই যাম আৰু বেছি মনত পৰিলে পদুম পুখুৰীলৈ আহিব মই ইয়াতে থাকিম এই মতিবোৰ দেখিলে কি ভাবই জানা কি ইয়াৰ মাজত যেন আমি সোমাই আছো
স্টেশন? Suit you. My order. DSP sahab, aaj khoti khobar hai paise. Ye logon ne tarok tarok mur hatar babasa bole. Cut for mafia. Ha? Dada. Ba. Mon train lagat. Ye kha kha kuri to raise. Tharo pehle. Nahi pura. Khamir, Pavitra, sabke hi mari se. Thoro pahle, nahi pura. Tar lokor sabke mo mari pura. Ke tumur kottabbo. Aji apuni aise, yak basabole mu hatar pura. Miri aise aji. Nahi mata dekho aise. Jiyaku babu, jiyar pi. Raghunath. Mata! Mata! Dada! Raghunath! ক্লাস পাটি বঢ়িয়াকৈ চলি আছে তই যে এবাৰ মোবাইলত মাইক্ৰস্কোপ এটা দেখুৱাই দিছিলি ইয়াত আমাৰ লেবৰেটৰীত তাতকৈও ডাঙৰ ডাঙৰ মাইক্ৰস্কোপ আছে বুজিছ তই ফোন কৰিম বুলি কৈ ফাঁকি দিলি যে
মোহন মহান।